বিশেষ ক্ষণৰ সৃষ্টি কৰি চন্দ্ৰলৈ ভাৰতে পঠিয়াইছে চন্দ্ৰযান তিনি। ইছৰোই শ্ৰীহৰিকোটাৰ পৰা আজি চন্দ্ৰযান তিনি সফলতাৰে উৎক্ষেপণ কৰিছে। কিন্তু মনলৈ কেতিয়াবা আহিছেনে যে এই যে লঞ্চবোৰ হয় বা উৎক্ষেপণ গোটেই প্ৰক্ৰিয়াটো হয় শ্ৰীহৰিকোটাই কিয় বা শ্ৰীহৰিকোটাকেই কিয় ইছৰোই বাছনি কৰি লৈছিল লঞ্চ পেড হিচাপে? এনেকুৱা কি বিশেষত্ব আছে শ্ৰীহৰিকোটাৰ যে ইয়াক এক আইডিয়েল লঞ্চ পেড বা এক আদৰ্শ উৎক্ষেপণস্থলী বুলি কোৱা হয়? সেইখিনি কথাকেই লৈ আহিছোঁ। আচলতে শ্ৰীহৰিকোটা এটা দ্বীপ আৰু শ্ৰীহৰিকোটাৰ যি মাটিকালি সেয়া প্ৰায় 43,360 একৰ আৰু ইয়াৰ যি কোষ্টলাইন প্ৰায় 50 কিলোমিটাৰৰ। আমি উভতি যাব লাগিব 1969 চনলৈকে যেতিয়া প্ৰথমবাৰৰ বাবে শ্ৰীহৰিকোটাক বাছনি কৰিছিল ইছৰোই। শ্ৰীহৰিকোটা য'ত আছে সতীশ ধাৱন স্পেচ চেণ্টাৰ আৰু ইয়াৰ পৰাই গোটেই লঞ্চবোৰ হয় বৰ্তমান। শ্ৰীহৰিকোটাক বাছনি কৰি লোৱাৰ মূল কাৰণটোৱে হৈছে শ্ৰীহৰিকোটা সাগৰৰ একেবাৰে লগতে। যদি কেতিয়াবা অনাকাংক্ষিত ঘটনা ঘটে আৰু কেতিয়াবা ৰকেট এটা নিজৰ উৎক্ষেপণৰ সময়ত নিজৰ ট্ৰাজেক্টৰীৰ পৰা আঁতৰি যায় আৰু সেই ৰকেটটো ধ্বংস কৰিবলগীয়া হয়, তেনেহ'লে সেই ধ্বংস কৰিলে টুকুৰাবোৰ আহি সাগৰত পৰিব বা তেতিয়া ৰিস্ক কমি আহে আৰু তাত কোনো সম্পত্তিৰ বা কোনো মানুহৰ ক্ষয় ক্ষতি হোৱাৰ আশংকা একেবাৰে কমি যায়, যিহেতু শ্ৰীহৰিকোটা সাগৰৰ একেবাৰে লগতে। শ্ৰীহৰিকোটা এটা দ্বীপ, সেয়া এক নম্বৰ কাৰণ। দ্বিতীয়তে আহিছোঁ শ্ৰীহৰিকোটা বিষুৱ ৰেখাৰ একেবাৰে সমীপত, যাৰ পৰিপ্ৰেক্ষিতত উৎক্ষেপণৰ সময়ছোৱাত কম ইন্ধনৰ প্ৰয়োজন হয় আৰু এয়াও এটা অন্যতম কাৰণ শ্ৰীহৰিকোটাক বাছনি কৰি লোৱাৰ। শ্ৰীহৰিকোটাক লঞ্চ পেড হিচাপে বাছনি কৰি লোৱাৰ অন্যতম এটা কাৰণ হৈছে ইয়াৰ ভৌগোলিক অৱস্থিতি বা জিঅগ্ৰাফিকেল প্লেটফৰ্ম। যেতিয়া ৰকেট এটা লঞ্চ হয় বা উৎক্ষেপণ হয় তেতিয়া যথেষ্ট এটা কম্পনৰ সৃষ্টি হয়, ভাইব্ৰেশ্যন হয় আৰু শ্ৰীহৰিকোটাৰ মাটি বা মাটিৰ তলৰ লেয়াৰবোৰ এনেকুৱা যে যথেষ্ট টান, যথেষ্ট চলিড আৰু ইয়াত সেই প্ৰচুৰ পৰিমাণৰ কম্পন সহ্য কৰিব পৰা এই মাটিৰ ক্ষমতা আছে আৰু তাৰ বাবেই শ্ৰীহৰিকোটাক বাছনি কৰি লোৱা হৈছে। সাধাৰণতে সাগৰ বা যদি মৰুভূমি থাকে তেনেকুৱা স্থানকেই বাছনি কৰি লোৱা হয় আৰু বিশ্বৰ বিভিন্ন ঠাইত এনেকুৱা লঞ্চ পেডসমূহকে আদৰ্শ লঞ্চ পেড হিচাপে লোৱা হৈছে। আৰু বিভিন্ন ৰিপৰ্টত ইয়াত দাবী কৰা হৈছে যে কেনেডি স্পেচ চেণ্টাৰৰ পিছতেই শ্ৰীহৰিকোটা এটা আইডিয়েল লঞ্চ পেড নিজৰ ভৌগোলিক অৱস্থিতিৰ বাবে বা এইসমূহ কাৰণৰ বাবে। ইতিমধ্যে শ্ৰীহৰিকোটাৰ পৰা বহু মিছন লঞ্চ হৈছে, বহু উৎক্ষেপণ হৈছে, ৰি এণ্ট্ৰি হৈছে আৰু কেৱল ভাৰতৰেই নহয় বিশ্বৰ 23খনকৈ দেশৰ ছেটেলাইট লঞ্চেই হওক বা উৎক্ষেপণ শ্ৰীহৰিকোটাৰ পৰা হৈছে আৰু এনে কিছু কাৰণৰ বাবে শ্ৰীহৰিকোটাক কোৱা হয় এক আইডিয়েল লঞ্চ পেড বুলি।